ছোৱালীজনী মানে টাইমত সদায় লেট দে। কি কৰি আছিলা? নাই মানে ছাৰ কি কৰি আছিলা? টিকটক কৰি আছিলো ছাৰ, বিউটি ভিডিঅ' কৰি থাকে যে তাকে মই কৰি আছিলো, বৰ ভাল লাগে ছাৰ। চুপ, ডিউটিৰ সময়ত টিকটক কৰিব আহিছে? সৰি ছাৰ, টিকটক কৰি থকাৰ সময়তে ছাৰ আহি পাব লাগে না, ইমানে কপাল বেয়া মোৰ। ভাই, ইমান দেৰি কৰিব লাগে নেকি? মোৰতো ৰৈ ৰৈ আমনি লাগি গৈছে নিজ বুলি। হব, এতিয়া আহিলো নহয়, কি বাহন ললা চাওঁ বলা। ঐ, গাড়ী ললা নেকি? বলাচোন আগলে, দেখি যা মোৰ কিমান ফিল। আরে আৰু দেখিলেতো তুমি পাগল হৈ যাবা। ইমান সাসপেন্সত কিয় আনিছা কোৱা না? আরে দেখিবা নহয়, আহাচোন আহা। আই এম সো এক্সাইটেড, কোৱা না। আ দেখিবা তো, বলাচোন তুমি, বলা দেখিবা আহা। আহা হা, কিন্তু আছা হা। মোক ইয়ালৈ কিয় আনিছা? এইখন নেকি? এ রুবাও, আহা এইখন। নহয় মানে সেই শ্ব'ৰুমৰ পৰা গাড়ী এখন চুৰ হল, সেইকাৰণে মোক মাতি চলাবলৈ মাতিছে। শ্ব'ৰুমত গাড়ী চুৰ হৈছে, পুলিচক খবৰ দি তোক মাতি চলাবলৈ মাতিব? বিশ্বাস কৰা নাই? তেনেহ'লে সুধি আগে যোৱা মেনে যাওঁ। অ বাকলি সুধিয়ে আহিম এনেও মই। মানে কথা নাই, বতলা কেনেকে হু হুকে সোমাই গ'ল দেখিছ নিজৰ বুলি। এনে গৈ থাকোঁতে প্ৰেচাৰ ষ্ট্ৰক হৈ নমৰে কে এজনী। মোক চাবলৈ চোন,